হেল্ল' এভৰিৱান গুড মৰ্নিং আপোনালোক সকলোকে মোৰ চেনেলৰ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আৰু আজি ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছোঁ। এতিয়া বাজিছে 11টা আৰু মোৰ মাতটো শুনি গম পাইছে যে মোৰ চৰ্দিটো ভাল হোৱাই নাই। তথাপিতো আপোনালোকৰ মাজলৈ মই ভিডিঅ' কেইবাদিনো ধৰি দিব পৰা নাই, গতিকে ভাবিছোঁ সৰুকৈ এটা ভিডিঅ' লৈ আহোঁ আৰু ভিডিঅ'টো আনিছোঁ। আজি মই বহুত এক্সাইটেড হৈ আছোঁ, মানে ভিডিঅ'টো কেতিয়া বনাওঁ আৰু মানে পাৰ্চেল এটা আহিছে। আপোনালোকে থাম্বনেইল চাই পেলাই গম পাইছেই নিশ্চয়। পাৰ্চেলটো হৈছে এইটো। পাৰ্চেলটো মোক কেতিয়া খোলো লাগি আছে, কিন্তু মানে মই পাৰ্চেলটো খুলিম হয় আৰু আপোনালোকৰ সন্মুখতে মই ভিডিঅ' এটা কৰি পেলাই পাৰ্চেলটো খুলিম বুলি ভাবি আছোঁ। গতিকে মই মানে পাৰ্চেলটো আহি পাওঁতে পটাপট ভিডিঅ' এটা বনাইছোঁ। লাগে মোৰ চৰ্দিয়ে হৈ থাকক কিবা হৈ থাকক, মাতটো শুনি আপোনালোকে নিশ্চয় গম পাইছে চৰ্দি হৈ আছে, হ'লেও সেইটো ইগন'ৰ কৰিব। আৰু এতিয়া মই পাৰ্চেলটো খুলিবলৈ লৈছোঁ। এইটো হৈছে স্কিন পেইণ্টিঙৰ এটা কিট অৰ্ডাৰ দিছিলোঁ মই। সেই স্কিন পেইণ্টিঙৰ কিটটো আহিছে আৰু মোৰ মানে বহুত ভাল লাগিছে আৰু কেতিয়া খোলো লাগি আছে। আৰু এতিয়া আপোনালোকৰ সন্মুখতে খুলিম বুলি ভাবিছোঁ। আহকচোন তেনেহ'লে চাই লওঁ কি কিনো আহিছে এই স্কিন পেইণ্টিঙৰ কিটটো। আৰু এইটো মই অৰ্ডাৰ ক'ৰ পৰা দিছিলোঁ জানেনে? ইউটিউবত মই ভিডিঅ'বোৰ চাই থাকোঁ স্কিন পেইণ্টিঙৰ। বহুত ধুনীয়াকৈ স্কিন পেইণ্টিং কৰা, মানে কাপোৰত কৰা সেইবোৰ দেখি থাকোঁ যে, সেইকাৰণে ভাবিলোঁ ময়ো সেই ইউটিউবাৰ যিবিলাকে মানে ইউটিউবত ভিডিঅ'টো দিছে তেখেতসকলৰ মানে চেনেলতে নম্বৰটো দিয়াই থাকে। তাৰ পৰা মই নম্বৰ এটাত ফোন কৰি পেলাই এই স্কিন পেইণ্টিঙৰ কিটটো অৰ্ডাৰ কৰিছিলোঁ আৰু এইটো ফাইনেলি আহি গ'ল। এতিয়া খোলো আহকচোন কি কিনো আহিছে চাই লওঁ। এইটো একদম পুৰা টেপ মাৰি একদম ধুনীয়াকৈ দিছে যাতে ৰাস্তাত খোল খাই নাযাওক বুলি। বাপৰে, কটাৰী এখন লাগিব নিশ্চয়। কটাৰীখন আনি ল'ব লাগিব, ৰ'ব কটাৰী এখন আনি লওঁ বা চাকু এখন আনি লওঁ, তাৰপিছত খুলি আছোঁ। কেঁচি এখনকে আনি ল'লোঁ, এতিয়া খোলোঁ। দেখি আছেনে আপোনালোকে? এটা ওপৰলৈ দি দিছোঁ। মই পাকাতে বহি লৈছোঁ আৰু আপোনালোকে এয়া চাই থাককচোন এইটো কিটটোৰ ভিতৰতনো কি কি ওলায়। অকণমান দেখিছোঁ, বাকীখিনি খুলি লওঁ, তাৰপিছত আপোনালোকক ভালকৈ দেখুৱাই আছোঁ। এয়া চাওক, ইয়াতে আহিছে পানী বটলৰ নিচিনা। এইটো মেগনাম একুৱা লিখা আছে। এইটো ৰিডিউচাৰ বুলি কয় হ'বলা। এইটো মই যিহেতু প্ৰথমবাৰহে যে আনিছোঁ সেইকাৰণে ইমান এটা গম পোৱা নাই। তাইৰ মোৰ ফোন নম্বৰটো আছে, আকৌ মই সুধি ল'ব লাগিব এইবোৰ কেনেকৈ কয় কি কৰে, আৰু ইউটিউবৰ ভিডিঅ'বোৰ চাই কৰিম আৰু পিছত। এইটো চাওক, প্ৰথমে দেখুৱাই লৈছোঁ এনেকুৱা এটা পানীৰ নিচিনা বটল আহিছে। তাৰপিছত এটা কালাৰৰ এনেকুৱা ডিব্বা আহিছে। তাৰপিছত এপাত ব্ৰাছ আহিছে। এপাত ব্ৰাছ বুলিয়ে কয়, মই প্ৰথম অৰ্ডাৰ দিছোঁ। মই এইবিলাক ইমানখিনি এক্সপাৰ্ট নহয়, তথাপিতো কৰিলে পিছত গম পামগৈ আৰু কি হয়। এইটো স্কিনখন উলিয়াই লওঁ। স্কিনখনত মই ফুল 4-5 থকা অৰ্ডাৰ দিছিলোঁ, এতিয়া কেইপাহ থকা আহিছে চাই লওঁ। বৰ ধুনীয়া পেকিঙত আহিছে। এইখন চাওক, স্কিনখন বৰ ধুনীয়া হয় স্কিনখন। এয়া চাওক, এইখন হয় স্কিনখন। এইকেইটা ফুল মই অৰ্ডাৰ দিছিলোঁ। আপোনালোকে ৰ'দৰ চাপটো পৰি আছে যে, সেইকাৰণে ভিডিঅ'টো ভালদৰে দেখিছেনে নাই, দেখা পাইছেনে নাই। এইয়া চাওক, মই আপোনালোকক দেখুৱাই দিছোঁ। এয়া দেখিছেনে? এই 4পাহ ফুল মই অৰ্ডাৰ দিছিলোঁ। ফুলকেইপাহ কেনেকুৱা লাগিছে জনাবচোন। এয়া মই হাতটো পিছৰ ফালৰ পৰা দি দিছোঁ যাতে ফুলপাহ আপোনালোকে স্পষ্টকৈ দেখে। এয়া চাওক, 4পাহ ফুল থকা এখন স্কিন অৰ্ডাৰ দিছিলোঁ। স্কিনখন ধুনীয়াকৈ আহিছে, বহুত পাতল হয়, কিন্তু কেনেকৈ কৰে ইমানখিনি মই নাজানো। যেতিয়া কৰিম মই আপোনালোকলৈ তেতিয়া আকৌ ভিডিঅ' বনাম বাৰু মই কাপোৰত কৰাৰ। এয়া চাওক, এখন স্কিন আহিছে প্ৰথমতে, তাৰপিছত আহিছে এটা ৰঙৰ বটল, মানে সৰু ডাব্বা এটা আহিছে। এইকেইটা বস্তুকেইটা চাওক, মই বেক কেমেৰা কৰি আপোনালোকক দেখুৱাই দিছোঁ। এইখন হৈছে স্ক্ৰীনখনত এয়া 4টা ফুল থকা, আপোনালোকে এতিয়া ভালকৈ দেখিছে চাগে। এয়া চাওক, এখন স্ক্ৰীন আহিছে। তাৰপিছত এইটো পানী বটলৰ দৰে, এইটো ৰিডিউচাৰ বুলি কয় নে কি বুলি কয় জানো, মই ইমানখিনি নাজানো। এইটো স্ক্ৰীনখন চাফা কৰিব পাৰে বোলে, আকৌ ৰংটোৰ লগত অকণমান মিলাইও ল'ব লাগে। তাৰপিছত এনেকৈ এটা ৰঙৰ ডিব্বা আহিছে। এইটো সেইখন অকণ ফালাই আহিছে। কি কালাৰ আহিছে, মই অকণমান মেৰুন টাইপৰ কালাৰ অৰ্ডাৰ দিছিলোঁ,
কিন্তু কালাৰটো এতিয়া মই খুলি নেদেখাওঁ যেতিয়া মই কৰিম তেতিয়া আপোনালোকে দেখিব তাৰপিছত এডাল ব্ৰাছ আহিছে এয়াই আহিছে এইকেইটা বস্তুৱে এইকেইটা বস্তুৰ দাম লৈছিলে 1300 টকা কিন্তু আৰু যিটো মানে ডেলিভাৰী চাৰ্জ সেইটো মিলি 1400 টকা লৈছিলে 1400 টকাত এই বস্তুকেইটা আহিলে এইকেইটা চাওক আপোনালোকক মই বেক কেমেৰা কৰি বস্তুকেইটা দেখুৱাই দিলোঁ সেইকেইটাই বস্তু আহিছিলে কৈছোঁ আপোনালোকক মই 1300 টকা লৈছিলে সেই কিটটোৰ দাম আৰু শ্বিপিং চাৰ্জটো মানে ডেলিভাৰী চাৰ্জটো মিলি পেলাই 1400 টকা দিছিলোঁ আৰু তাতে এইকেইটা বস্তু আহিছে মোৰ ফুলকিপা মই নিজে চইচ কৰি দিছিলোঁ আপোনালোকে এনেকৈ ফুলকেইটা চইচ কৰি দিব আৰু এই বস্তুকেইটা আহিলে মই এই বস্তুটো যে অৰ্ডাৰ দিছিলোঁ কিটটো অৰ্ডাৰ দিয়াৰ আগতে মই মানে অৰ্ডাৰ দিয়াৰ পিছত আহোঁতে অলপ সময় হৈছে যে গতিকে মই মানে বজাৰ কৰি থৈছিলোঁ এয়া চাওক কাপোৰ আনি থৈ দিছিলোঁ ৰেডি কৰি মানে স্কিন পেইণ্টিঙৰ সেই কিটটো আহি পোৱাহি নাই কাৰণে মোৰ ইমান দেৰি হৈছে কাপোৰ কেইযোৰ কৰা এয়া চাওক এটা পিংক কালাৰ আনিছোঁ অকণমান গ্ৰীণ লাইট গ্ৰীণ এটা আনিছোঁ এইটো ব্লুতে আহিলে এইটো গ্ৰীনেই হ'ব লাইট গ্ৰীণ তাৰপৰা য়েল্লো আহিছোঁ তাৰপিছত য়েল্লো দুটা আৰু হোৱাইট এটা আনিছোঁ এয়া মই কাপোৰ চাপোৰ আনি কৰি ৰেডি কৰি থৈয়ে দিছিলোঁ খালি কিটটো কেতিয়া পাবহি মই চাই ৰখি আছিলোঁ এতিয়া যিহেতু এইটো পালেহি আৰু এয়া হৈছে মই কাপোৰ কেইযোৰ এইকেইযোৰ মই এক্সট্ৰাকৈ কিনি আনিছোঁ টাউনৰ পৰা নগাঁৱৰ পৰা আমাৰ নগাঁৱতে ঘৰ গতিকে নগাঁৱৰ পৰা আনিছোঁ সেয়াই আৰু এইখিনি আহিলে আপোনালোকেও যদি মানে আনিব বিচাৰে তেতিয়া এইখিনি বস্তুৱে আহিব মই আপোনালোকৰ লগত এইটো শ্বেয়াৰ কৰিলোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই পেলাই ভাল পালে আৰু আপোনালোকেও যদি আনো বুলি ভাবে তেনেকৈ আনিব পাৰিব এতিয়া মই এইখনৰ বিষয়ে ইমানখিনি ভাল বেয়া ক'ব নোৱাৰিম কাৰণ মই প্ৰথম আনিছোঁ যেতিয়া মই কাপোৰত কৰিম তেতিয়াহে গম পাম এইখন ভাল আহিছেনে বেয়া আহিছেনে সকলোবোৰ গম পাম যেতিয়া মই কৰিম নহয় তাৰো আপোনালোকলৈ মই ভিডিঅ' দিম আপোনালোকে মোৰ ভিডিঅ'বোৰ চাই থাকিব সম্পূৰ্ণকৈ মানে গোটেইবোৰ ভিডিঅ' চাই থাকিব তেতিয়া আপোনালোকে এইটো কেনেকৈ কৰিছোঁ সেয়াৰো ভিডিঅ' পাব আৰু আশা কৰোঁ আজিলৈ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে এই ভিডিঅ'টো ইমানতে সামৰি দিওঁ বুলি ভাবিছোঁ আৰু যদি আপোনালোকে প্ৰথমবাৰ চাই আছে তেন্তে ছাবস্ক্ৰাইব কৰি ল'ব আৰু যিসকলে ছাবস্ক্ৰাইব কৰি থৈছে তেখেতসকলক বহুত ধন্যবাদ জনাইছোঁ আৰু যিসকলে কমেণ্ট কৰে তেখেতসকলকো বহুত ধন্যবাদ জনাইছোঁ এনেদৰে যাতে মোক মৰম চেনেহ দি পেলাই মোৰ ভিডিঅ'বোৰ চেনেলটো আগুৱাই লৈ যাওক আপোনালোকে তাকে আশা কৰিলোঁ মই তেনেহ'লে আজিলৈ ৰাখিছোঁ এই ভিডিঅ'টো সামৰি দিছোঁ কালিলৈ আন এটা ভিডিঅ'ৰ সৈতে আপোনালোক সকলোকে লগ পাইছোঁ তেতিয়ালৈকে বাই বাই